হেল গাইজ, মোৰ বিয়াৰ আপুনি চাই আছে অসমৰ একমাত্ৰ লাভ এণ্ড ৰিলেশ্যনশ্বিপ চেনেল লাইফ ইন ফ'ৰ জি। কেতিয়াবা কেতিয়াবা ছোৱালী বা নাৰীসকলৰ এইটো কমপ্লেইন হয় যে এতিয়া তাইৰ প্ৰেমিকে তাইক আগৰ নিচিনা ভাল নাপায়, তাইক আগৰ নিচিনা গুৰুত্ব নিদিয়ে। তো গাইজ, এই কমপ্লেইনবোৰ প্ৰায় বহুত ক্ষেত্ৰতেই সঁচা হয়। তো ইয়াত যে কেৱল পুৰুষৰেই দুখ থাকে তেনেকুৱা নহয়, বহুত ক্ষেত্ৰত দেখা যায় নাৰীসকলৰ কিছুমান ভুলৰ কাৰণে তাইৰ প্ৰতি পুৰুষৰ ভালপোৱা কমি যায়। তো জানিব বিচাৰেনে এনেকুৱা কিয় হয়? তো বলক আজিৰ এই ভিডিঅ'ত কথা পাতিম এনেকুৱা কেইটামান ৰিজনৰ বিষয়ে যাৰ কাৰণে নাৰীসকলৰ প্ৰতি পুৰুষৰ ভালপোৱা কমি যায়। তো গাইজ, ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে প্ৰথমতে এটা লাইক কৰি দিয়ক, আৰু পিছত যদি ভিডিঅ'টো বেয়া লাগে তেতিয়াহ'লে ডিছলাইকো মাৰিব পাৰে। তো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ৰিজন নাম্বাৰ ওৱান, নিজৰ যত্ন ল'বলৈ এৰি দিয়ে। ৰিলেশ্যনশ্বিপটো যিমানেই পুৰণা হ'বলৈ ধৰে, ছোৱালী বা নাৰীসকলে নিজৰ যত্ন ল'বলৈ, নিজৰ কেয়াৰ ল'বলৈ এৰি দিয়ে। ৰিলেশ্যনশ্বিপৰ আৰম্ভণিতে নিজৰ প্ৰেমিকৰ চকুত আকৰ্ষণীয় হৈ থাকিবলৈ সদায় নিজৰ কেয়াৰ লৈছিল, নিজৰ যত্ন লৈছিল। কিন্তু ৰিলেশ্যনশ্বিপটো যিমানেই পুৰণা হ'বলৈ ধৰে সিমানেই নিজৰ কেয়াৰ ল'বলৈ এৰি দিয়ে, আৰু যাৰ কাৰণে আপোনাৰ প্ৰতি আপোনাৰ প্ৰেমিকৰ আকৰ্ষণ কমি যায়। তো সদায় এইটো কথা মনত ৰাখিব, ৰিলেশ্যনশ্বিপটো যিমানেই গভীৰ নহওক কিয়, যিমানেই পূৰ্ণ নহওক কিয়, সদায় নিজৰ যত্ন ল'ব, সদায় নিজকে ধুনীয়া ৰাখিবলৈ চেষ্টা কৰিব। ৰিজন নাম্বাৰ টু, বহুত ক্ষেত্ৰত দেখা যায় যে নিজৰ পাৰ্টনাৰ ছাপোৰ্ট কৰাৰ কাৰণে, নিজৰ পাৰ্টনাৰৰ ছাপোৰ্টৰ কাৰণে মানুহে লাইফত বহুত কিবাই এচিভ কৰিব পাৰে, বহুত কিবাই অৰ্জন কৰিব পাৰে। আৰু এনেকুৱাও দেখা যায় যে নিজৰ পাৰ্টনাৰ ছাপোৰ্ট নকৰাৰ কাৰণে, নিজৰ পাৰ্টনাৰৰ নেগেটিভ আচৰণৰ কাৰণে মানুহে লাইফত বহুত পিছুৱাই যায়। গতিকে নিজৰ পাৰ্টনাৰৰ ইচ্ছা অনিচ্ছাক সদায় গুৰুত্ব দিয়ক, নহ'লে আপোনাৰ এই অৱহেলাৰ কাৰণে আপোনাৰ প্ৰতি তাৰ ভালপোৱা কমি যাবলৈ ধৰে। ৰিজন নাম্বাৰ থ্ৰী, যেতিয়া আপুনি তাৰ লগত মিছবিহেভ কৰে, যেতিয়া আপুনি তাৰ লগত বেয়া আচৰণ কৰে। চাওক, প্ৰতিজন মানুহৰ লাইফতে তাৰ পাষ্ট থাকে, তাৰ অতীত থাকে, আৰু সি তাৰ সেই অতীতৰ পৰা ওলাই আহিব বিচাৰে। কিন্তু যেতিয়া আপুনি আপোনাৰ প্ৰেমিকৰ সেই অতীতক লৈ বাৰে বাৰে তাক কথা শুনায়, বাৰে বাৰে আপুনি তাৰ লগত মিছবিহেভ কৰে, তেতিয়া কি হয়, আপোনাৰ প্ৰতি তাৰ ভালপোৱা লাহে লাহে কমিবলৈ আৰম্ভ হয়। ৰিজন নাম্বাৰ ফ'ৰ, যেতিয়া আপুনি তাক সময় দিব নোৱাৰে, হয়তো আপুনি নিজৰ কামৰ প্ৰয়োজনত বহুত ব্যস্ত থাকে, হয়তো আপুনি কামৰ ব্যস্ততাৰ মাজত একদম সময় ওলাব নোৱাৰে, যাৰ কাৰণে হয়তো আপুনি আপোনাৰ প্ৰেমিকক একদম সময় দিবই নোৱাৰে। তো চাওক, ব্যস্ততা চবৰে লাইফত থাকে। তো যদি সদায় আপুনি আপোনাৰ প্ৰেমিকক একদম সময় দিবই নোৱাৰে, তেতিয়াহ'লে কিন্তু আপুনি আপোনাৰ প্ৰেমিকক ধৰি ৰাখিব নোৱাৰে। ৰিজন নাম্বাৰ ফাইভ, বেছিকৈ ডাউট কৰা, বেছিকৈ সন্দেহ কৰা। বেছিকৈ সন্দেহ কৰাটো যিকোনো ৰিলেশ্যনশ্বিপৰ কাৰণে ক্ষতিকাৰ। তো যদি আপুনি তাক বাৰে বাৰে ডাউট কৰে, বাৰে বাৰে সন্দেহ কৰে, আৰু আপুনি তাক এনেকুৱা কিবা কামৰ কাৰণে বা এনেকুৱা কিবা বস্তুৰ কাৰণে ডাউট কৰে যিটো নেকি সি কৰাই নাই বা যিটো তাৰ অলপো ভুলেই নাই, তো তেতিয়া কি হয়, আপোনাৰ প্ৰতি সি ব'ৰ হ'বলৈ ধৰে আৰু লাহে লাহে আপোনাৰ প্ৰতি তাৰ ভালপোৱা কমি যাবলৈ ধৰে। তো যদি আপোনাৰ প্ৰতি আপোনাৰ প্ৰেমিকৰ ভালপোৱা সদায় ধৰি ৰাখিব বিচাৰে, তেতিয়াহ'লে পাঁচটা কথাত সদায় গুৰুত্ব দিব। তো গাইজ, আজিলৈ ইমানেই, লগ পাম নেক্সট ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ মোৰ বিয়ে বিদায় মাগিছোঁ। স্প্ৰেড লাভ, ষ্টে হেপী।